থৌৱে তোৰ গান শুনবা ইচ্ছা নাই মোৰ, বেলেগ কথা আছে চকো। জ্বলছি সি বেটা জ্বলছি, নিজেতো গান মাৰিব নোৱাৰে, বেলেগে গান মাৰিলেও তাৰ হিয়া লাগে। তোৰ গান কুকুৰেও নুশুনে আৰু ৰিহে লাগব, কি কহে তই? যিহে তোৰ কাউৰীহান মাত, সৰু চলি শুনলেও কান্দি থাকে। মাকচকলা সেনে কথা নকবি দেই, জুবিনদাৰ লগত গান মাৰি অহা মানুহ মই, সদ লবি অলপ। তৌ জমাইছেহে ভাই কিছু কিছু। হানি সিঙে মোক তাৰ লগত গান মাৰিব লাগে মাতি থাকে, তথাপিও মই নাযাওঁ। আৰু তই কি কথা কোৱা মোক? আৰু বাচ্ছা, সি মোৰ গান শুনে ডাঙৰ হোৱা সৰু পাই। ঐ মোৰ মাই, তই হানি সিঙৰ বাচ্চাক সপানত দেখি পাইছেনে তই? সপানত? কি সপানৰ কথা কয় তই? সেই তহঁতেওনো কি কৰ, সৰু মানুহ সদায় সৰুৱে হৈ থাকিবি আৰু। হেল্ল' হানি সিং, মই আপোনাক কিমান কৈছোনো গান নামাৰ বুলি, বাৰে বাৰে ফোনটো কিয় কৈ থাকে? আপুনি অভদ্ৰ নেকি? ফোন ৰাখকে। ঐ মোৰ মাই, কোনে ফোন কৰিছিলে তই? এইগিলা কি শুনছো মই? কৈছোঁ আকা তোক মই, তহঁতে এইগিলাখান নাজনিবি, সৰু মানুহ সদায় সৰু হৈ থাকিবি তহঁতে। যোৱাকালি মোক বলিউড ইণ্ডাষ্ট্ৰীৰ পৰা অফাৰ দিছে জানেনে তই? পুষ্পা 3ৰ গানটো বোলে ময়ে গাব লাগে, সেইকাৰণে মাতি আছে মোক। কেতিয়াৰ পৰা মই তোৰ কথাগিলা সজুৱে কৰি আছো, কি বুকে চাইলান? মাল চাল খাই আহিলি নেকি তই? কি মাল খোৱা কথা কয় তই? তহঁতৰ এইগিলা অফাৰ নাহে না, এতিয়া তহঁতে সৰু সৰু চলি। হানি সিঙে যি চাৰ বটাল বোকা গানটো মাৰিলে, সেইটো ময়ে লিখি দিয়ে। আৰু অৰিজিত সিঙে যি গান মাৰে, বাচ্ছা যি গান মাৰে, এইগিলা কোনে দিয়ে গম পাইছে না? আইডিয়া গিলে ময়ে দিয়ে। বাপ্পা ঐ, এৰ আকাৰ লেবেলে নকমে অলপো। সৌৰি ওপৰত দেখিছা কি ভাবছি হে? নাই নাই নাই, এনে ভাল লাগিছে মোৰ, তই যি ইমান ডাঙৰ মানুহ মোৰ ওচৰত বহি আছা, ভাল লাগিছে। গুড। আৰু শুন, আমি যেতিয়া গান চান মাৰিছিলোঁ না, তাতে তহঁতে বহুত সৰু আছিলি। তহঁতে মানে কেঁচুৱা আছিলি গম পাইছে না, আমি কোলাত লৈছিলোঁ, সেইকাৰণে তহঁতে গম নাপাওঁ আৰু এইগিলা বস্তু পাহৰিছে। এৰ লগত থাকিলে যে সঁচাকৈ প্ৰব্লেম হ'ব লাগিব, মই যাৱাই ভালে তাড়াতাড়ি। দে তে ভাই, তই থাক, মই যাওঁ দেই, মোৰ অলপ হাগা লাগছিল, জল্দি যাওঁ ৰ। যা যা। বাপু কিবাকে বাচলো দি মই। কেনে বাচা, কেনে যাব লগা বাধ্য পেলাই দিছোঁ নে? ৰ'ব আপোনালোক যোৱাৰ আগতে চেনেলটো ছাবস্ক্ৰাইব কৰক, আৰু ভাল লাগিছে যদি লাইক এটা কৰি দিয়ক, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।